হয় কি উজনি কি নামনি ইতিয়া সকলোতে ধুরৰ গুমগুমনি নিশ্চিত কই প্ৰত্যেকজন অসমীয়াৰ হেপাহৰ ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন বাকী থকা অৱস্থাত এতিয়া ৰাজ্যৰ সকলো প্ৰান্ততে এতিয়া হেপাহৰ ৰঙালীক আদৰাৰ প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া প্ৰতিজন অসমীয়াৰ হেপাহৰ ঢোলৰ গুমগুমনি পেঁপা বা তালৰ যি গুঞ্জন সেয়া সকলোতে মুখৰিত হোৱা দেখিবলৈ পোৱা গৈছে ব্যতিক্ৰম নহয় ৰহা ৰহাটো এতিয়া সকলোতে ঢোল পেঁপা তালৰ গুমগুমনি শুনিবলৈ পোৱা গৈছে আৰু অনুষ্ঠিত হৈছে ৰহাৰ ৰাজ্যৰ বিভিন্ন প্ৰান্ততে ৰহাৰ ৰহাটো এতিয়া বিহু কৰ্মশালা অনুষ্ঠিত হোৱা দেখিবলৈ পোৱা গৈছে বৰ্তমান মই ৰহাৰ শংকৰদেৱ শিশু বিদ্যালয় নিকেতনৰ যিখন খেলপথাৰ বৰ্তমান তাত উপস্থিত আছোঁ আৰু ইয়াতো সাতদিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু কৰ্মশালা আৰু মোক অতিথিগৰাকীয়ে ইয়াৰ পৰিৱেশ দেখুৱাইছে ৰহাৰ অংকুৰজ্যোতি বিহুৱা দলৰ সৌজন্যত সাতদিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু কৰ্মশালা আৰু আজি পৰিৱেশ এতিয়া মোৰ অতিথিগৰাকীয়ে দেখুৱাই আছে অংকুৰজ্যোতি বিহুৱা দলে বিগত বৰ্ষসমূহতো বিহু কৰ্মশালা অনুষ্ঠিত কৰি আহিছে আৰু যি আৰু বিগত দুটা বছৰ অৱশ্যে কোভিড সৃষ্ট পৰিৱেশৰ বাবে বিহুৰ যি কৰ্মশালা সেই অনুষ্ঠিত কৰিব পৰা নাছিল যদিও এইবাৰ যিহেতু কোভিডৰ আতংক বহু পৰিমাণে হ্ৰাস পালে গতিকে এতিয়া দেখিবলৈ পোৱা গৈছে ৰহাৰ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ যিখন খেলপথাৰ তাত এতিয়া ঢোল পেঁপা তালৰ গুঞ্জনৰ মুখৰিত হ'বলৈ দেখিবলৈ পোৱা গৈছে আৰু মোৰ সতীৰগৰাকীয়ে ইয়াৰ পৰিৱেশ দেখুৱাই আছে আৰু দেখিবলৈ পোৱা গৈছে কণ কণ শিশুৰ পৰা আৰম্ভ কৰি সুৰক্ষী গাভৰুলৈকে বা যুৱকসকলেও এতিয়া এই যি বিহুৰ কৰ্মশালা তাত এতিয়া ব্যস্ত হোৱা দেখিবলৈ পোৱা গৈছে আৰু এইখিনি সময়ত বহুকেইজন অভিজ্ঞ প্ৰশিক্ষক আছে আৰু আমাৰ সকলোৰে এটা চিনাকি নাম জয়ন্ত সোণোৱাল জয়ন্ত সোণোৱাল ডাঙৰীয়া এই মুহূৰ্তত এই বিহুৰ কৰ্মশালাত অংশগ্ৰহণ কৰিছে আৰু অংশগ্ৰহণ কৰি প্ৰশিক্ষণ দি থকা দেখিবলৈ পোৱা গৈছে মোৰ সতীৰগৰাকীয়ে ইয়াৰ পৰিৱেশ দেখুৱাই আছে আৰু এইখিনি সময়ত জয়ন্ত সোণোৱাল ডাঙৰীয়া আছে যাৰ ঢোলৰ চাপৰত যাৰ ঢোলৰ চাপৰা কথা কয় সেই জয়ন্ত সোণোৱাল মুখতে আছে মই তেখেতৰ লগত চেষ্টা কৰিছোঁ দাদা মাজত মানুহ কেইটামান দিন বাকী ৰঙালী বিহুৰ সমাগম যাচিলোঁ হয় মোৰ ফালৰ পৰা সমূহ অসমবাসী ৰাইজলৈ নিউজ প্লাছৰ তৰফৰ পৰা অসমবাসী ৰাইজলৈ মই ৰঙালী বিহুৰ লগ জনাইছোঁ আচলতে আজি আমি 2 তাৰিখৰ পৰা আজি ৰহা শংকৰদেৱ শিশু নিকেতন খেলপথাৰত অনুষ্ঠিত হৈছে অংকুৰ বিহু আদালত অনুষ্ঠিত কৰা কৰ্মশালা বিহু কৰ্মশালাত আচলতে আমি আহিছোঁ আৰু আমি যিমান পাৰোঁ প্ৰশিক্ষণ দিছোঁ আপোনালোকে দেখিছে কিমান প্ৰশিক্ষাৰ্থী হৈছে এইটো এটা গ্ৰুপ সেইফালে এটা গ্ৰুপ এইফালে দুটা গ্ৰুপ আঁতৰতে এটা ঢুলীয়াবিলাক প্ৰায় ইয়াত 450 হৈছে শিকাই আছোঁ যিমান পাৰোঁ আমি শুদ্ধ ৰূপত বিহু নাচ শিকোৱাটোৱে আমাৰ মোক অসমীয়াগৰাকী পুনৰবাৰ ৰহা শংকৰদেৱ শিশু বিদ্যালয় নিকেতনৰ যিখন খেলপথাৰ তাৰ পৰিৱেশ দেখাবলৈ অনুৰোধ জনাইছোঁ ইয়াত বিগত বৰ্ষসমূহৰ দৰে অৱশ্যে কোভিড সৃষ্ট পৰিৱেশৰ বাবে দুটা বৰ্ষৰ বাহিৰে তাৰ পূৰ্বে ৰহাৰ অংকুৰজ্যোতি বিহুৱাদলে বিহু কৰ্মশালা অনুষ্ঠিত কৰি আহিছে আৰু এবাৰো ব্যতিক্ৰম নহয় এইবাৰো তেওঁলোকে সাতদিনীয়া কৰ্মশালা অনুষ্ঠিত কৰিছে আৰু ইয়াত প্ৰশিক্ষণ দান কৰিছে জয়ন্ত সোণোৱালকে আৰম্ভ কৰি বহুকেইজন অভিজ্ঞ প্ৰশিক্ষকে প্ৰশিক্ষণ দান কৰা দেখিবলৈ পোৱা গৈছে আৰু এতিয়া এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্ততে ৰহাৰ প্ৰান্তে প্ৰান্তে বিহুক আমাৰ হেপাহ যি ৰঙালী বিহু তাক আদৰাৰ প্ৰস্তুতি চলা দেখিবলৈ পোৱা গৈছে সমান্তৰালভাৱে বিহু কৰ্মশালা অনুষ্ঠিত হোৱা দেখিবলৈ পোৱা গৈছে।